Hello friends, welcome to my YouTube channel. আজি মই বনাম এখন টেস্টি আৰু হেলথি ফিশ কাৰী ৰেচিপি একেবাৰে কম মছলাৰে হৈতে বনাইছো। কেনেকৈ বনালো আহক फ्रेंड्स আমি ভিডিওটো আৰম্ভ কৰো। এয়া মই দুটা লৈছো আলু আৰু আলুখিনি মই এনেদৰে সৰু টুকুৰা কৰি কাটি লৈছো আৰু ভালদৰে ধুই লৈছো আৰু এয়া লৈছো মই ফিশখিনি মই আগতে ভাজি থৈছো। মছলাৰ ভিতৰত লৈছো মই 3 চামুচ সৰিয়হ দিলে খাবলৈ বহুত টেস্টি লাগে আৰু দিম 1 চামুচ গোটা জিৰা এয়া দিছো মই আদাখিনি মই এনেদৰে কাটি লৈছো আৰু কিছু গ্ৰীণ জলকীয়া আৰু অকমান পানী দি এতিয়া মই পিচি লম। এয়া দেখিছে ধুনীয়া পেষ্ট এটা হৈছে। এতিয়া কেৰাহীটো গৰম হৈছে, ইয়াত মই 3-4 চামুচ অইল দিম আৰু এতিয়া মই আলুখিনি ভাজিব দিম অলপ ব্ৰাউন কালাৰ হোৱালৈকে। এই মই অকমান নিমখ দিম, এতিয়া অলপ লাৰি দিছো। এয়া দেখিছে फ्रेंड्स আলুখিনি গোল্ডেন ব্ৰাউন কালাৰ হৈছে। এতিয়া মই আলুখিনি নমাই লম। এতিয়া কেৰাহীটো গৰম হৈছে, ইয়াত মই 3-4 চামুচ ৰাইচ ব্ৰেন অইল দিম। এয়া দুটা ড্ৰাই চিলি দিম, 1 চামুচ দিম পাঁচফোৰণ দিলে পাৰফিউমটো আৰু ধুনীয়া হয়। এতিয়া মই আৰু এটা ডাঙৰ সাইজৰ পিয়াজ এনেদৰে লম্বা সাইজত কাটিছো আৰু এতিয়া মই ভাজিব দিম। গুড়ি মছলাৰ ভিতৰত দিম জিৰা পাউডাৰ 1 চামুচ দিম ধনিয়া পাউডাৰ 1/2 চামুচ দিম ৰেড চিলি পাউডাৰ আৰু 1 চামুচ দিম হালধিৰ গুড়ি আৰু সোৱাদ অনুযায়ী দিম নিমখ আৰু মছলাখিনি ভালদৰে ভাজিছো। এয়া দেখিছে পিয়াজখিনি আমাৰ গোল্ডেন কালাৰ হৈছে। এতিয়া দিম মই পিচি লোৱা মছলাখিনি অলপ বেছিকৈ ভাজি আছো, কাৰণ বেছিকৈ ভাজিলে খাবলৈ কাৰীখন বহুত টেস্টি লাগে। আমি অকণমান আৰু পানী দিছো, এয়া আৰু ভাজি আছো। এতিয়া মই আলুখিনি দিম, আলুখিনি ভাজি লোৱা আলুখিনি দিম। এতিয়া আৰু কিছু সময় এনেদৰে ভাজি থাকিম আলুখিনিৰ সৈতে। এতিয়া পানী দিম মই 4 গিলাচ পানী, নিজৰ অনুমান অনুযায়ী হয়, মই 4 গিলাচ দিছো। এতিয়া আৰু অলপ লাৰি দিছো। এয়া 10 মিনিটৰ বাবে মই ঢাকনিখন দিম। এয়া 10 মিনিট হৈছে, এতিয়া মই ঢাকনিখন গুচাই চাম। এয়া দেখিছে फ्रेंड्स কালাৰ ধুনীয়া হৈছে আৰু ইয়াত মই ফিশখিনি দিম আৰু এতিয়া ফিশখিনি দি মই আৰু অলপ লৰাই দিছো আৰু 5 মিনিটৰ বাবে ঢাকনিখন দিম। এয়া 5 মিনিট হৈছে, এয়া ঢাকনিখন গুচাই চাম। এয়া আমাৰ ফিশ কাৰী খাবৰ বাবে ৰেডি হৈছে। এনেদৰে যদি বনাই খোৱা নাই फ्रेंड्स তেতিয়াহ'লে এবাৰ নিশ্চয় ট্ৰাই কৰি চাব আৰু যদি মোৰ ভিডিওটো চাই ভাল পালে তেতিয়াহ'লে প্লিজ এটা লাইক কৰিব আৰু মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব। কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰিব মোৰ নতুন ভিডিঅ'